আগতে বন্ধুসকল, আজি মই এইবিধ আলোচনা কৰিম 2014 চনৰ যিটো ইকনমিক্সৰ মেজৰ এলিমেণ্টাৰী মেথমেটিক্স ফৰ ইকনমিক্সৰ যিটো কিছুমান 14 চনৰ কিছুমান প্ৰশ্নবিলাক আলোচনা কৰিম। ইয়াত থাকিব 80 মাৰ্কছ, থাকিব ফুল 80 মাৰ্কছ, আৰু সময় থাকিব 3 আৱাৰ্ছ। আৰু ইয়াৰ কুৱেশ্যন থাকিব 10টা কুৱেশ্যন থাকিব, 1 মাৰ্কৰ আছে। ইয়াত আছে ৰাইট, 1 মাৰ্কৰ কুৱেশ্যন হৈছে দি ৰাইট ছাবছেটছ অফ দি সেট এ ইকুয়েল 2, 3, 5। বি নম্বৰটো হৈছে ডিফাইন এ হোমোজেনাস ফাংচন। চিটো হৈছে হোৱাইন টু সেটস আৰ কল্ড ডিজইণ্ট সেটস। ডিটো হৈছে ষ্টেট হোৱাইন টু মেট্ৰিক্স এ এণ্ড বি আৰ কনফৰ্মেবল ফৰ মাল্টিপ্লিকেশ্যন। ই নম্বৰটো হৈছে ষ্টেট হোৱাইডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট অফ ইকুৱেলিটি ইজ এন ইকুৱেশ্যন অৰ আইডেণ্টিটি এণ্ড জাষ্টিফাই ইয়োৰ আনচাৰ। তলত দিয়া হৈছে, ব্ৰেকেটত দিয়া হৈছে এক্স প্লাছ ৱাই হোল স্কুৱেৰ 2 ইকুৱেল এক্স স্কুৱেৰ প্লাছ 2xy প্লাছ ৱাই স্কুৱেৰ। এইটো কৰিব লাগে। এফ নম্বৰটো হৈছে ডিফাইন এ ডিয়াজনেল মেট্ৰিক্স। জি নম্বৰটো হৈছে ফাইণ্ড দ্য লিমিট অফ দি ফাংচন। এই ফাংচনকেইটা দিয়া আছে, আমি ফাংচনকেইটা উলিয়াব লাগে। লিম এক্স স্কুৱেৰ মাইনাছ 1 ডিভাইডেড বাই এক্স মাইনাছ 1 উলিয়াব লাগে। দ্বিতীয়তে দিয়া হৈছে এছ নম্বৰটোত দিয়া হৈছে ষ্টেট দ্য কোৱাইটেণ্ট ৰুল অফ ডিফাৰেণ্টিয়েশ্যন। আই নম্বৰ দিয়া হৈছে ইফ, যদি এ ইকুৱেল ইমান হয় এ ব্ৰেকেটতে দিয়া আছে এ 11 এ 12 এ 13 এ 21 এ 22 এ 23 এ 31 এ 32 এ 33 হয়, তেতিয়াহ'লে ৰাইট লিখিব লাগে, ৰাইট দ্য কোফেক্টৰ অফ দি এলিমেণ্ট এ 12 ফাইণ্ড উলিয়াব লাগে। ফাইণ্ড এইটো উলিয়াব লাগে যে ডি ফাইণ্ড 1/5 1/x5 dx উলিয়াব লাগে। দ্বিতীয়তে দ্বিতীয় আনচাৰটো হৈছে আনচাৰ নম্বৰ 2, আনচাৰ দ্য ফলোয়িং কুৱেশ্যন 2×5 10 মাৰ্কছ থাকিব। ইয়াত দিছে ইফ, যদি এ ইকুৱেল কিমান হয়, এ ইকুৱেল ব্ৰেকেটত দিয়া আছে এ 1 0 1 0, চ' ডেট এ এভাৰ দিয়া হৈছে ইকুৱেল ইমান দিয়া হৈছে। বি নম্বৰত দিয়া আছে দ্য ইনভাৰ্ছ অফ এ ইকুৱেল ব্ৰেকেটত দিয়া আছে উলিয়াব লাগে। যিহেতু চি নম্বৰত দিয়া আছে ইমান উলিয়াব লাগে, ৱাই ইকুৱেল এক্স 4 প্লাছ 1 ডিভাইডেড বাই এক্স 2 প্লাছ 1 দিয়া আছে, ইয়াৰ ফাইণ্ড উলিয়াব লাগে। এইটো ফাইণ্ড ডি ৱাই এক্স টো উলিয়াব লাগে। তাৰপিছত দিয়া আছে ডি নম্বৰত দিয়া আছে গিভেন ৱাই ইকুৱেল ব্ৰেকেটত দিয়া আছে 2x1 মাইনাছ এক্স 2 ডিভাইডেড বাই এক্স দিয়া আছে, সেইটো উলিয়াব লাগে। ইমান তাৰপিছত ই নম্বৰ দিয়া আছে এ ইকুৱেল ইমান দিয়া আছে
আমাৰ এটো উলিয়াব লাগে ফাইন্ড এ বি ভিডিওটা দিছে ইকুইলিব্রিয়াম আমাৰ দি আছে প্ৰদ আছে এক্স স্কয়ার মাইনাস 2x প্লাস 10 ব্ৰেকেট বাহিৰ দি আছে ডি এক্স উলিয়াব লাগে এতিয়া 4 নম্বৰ কুৱেশ্চন আছে আনসার এনি 4 অফ দ্য ফলোইং চাৰিটা কুৱেশ্চন ৰাখিব 10 মাৰ্ক ৰাখিব আৰু ইয়াৰ যিটো এ নম্বৰ কুৱেশ্চন হৈছে চল্ভ দ্য ফলোইং মাৰ্কেট মডেল ইউজিং মেট্ৰিক্স ইনভাৰ্জন ডি কিউ ডি 12 50 মাইনাছ 2 পি ইউ এছ ইকুৱেল মাইনাছ 10 প্লাছ 3 পি কিউ ডি ইকুৱেল কিউ এছ বি নম্বৰটো হৈছে ফাইন ডি ৱাই ডিভাইডেড বাই ডি এক্স এইটো উলিয়াব লাগে তাৰপিছত চি নম্বৰটো দিয়া হৈছে এই মাৰ্কছকেইটা আমাৰ উলিয়াব লাগে চি নম্বৰ দিয়া আছে ডি নম্বৰ মানে অপশ্যনেল দিয়া আছে ওৱান নম্বৰ দিয়া আছে গিভ এ জ'মেট্ৰিকেলি ইণ্টাৰপ্ৰিটেশ্যন অফ ইমান দিয়া আছে এইটো উলিয়াব লাগে ব্ৰেকেট দিয়া আছে গিভেন দ্য মাৰ্জিনেল কষ্ট ফাংচন এম চি 3q2 মাইনাছ 12 কিউ প্লাছ 15 ৱাৰ কিউ ইজ আউটপুট এণ্ড ফাইণ্ড দ্য টোটেল কষ্ট টি চি ফাংচন উলিয়াব লাগে তাৰপিছত দুই নম্বৰটো হৈছে প্ৰুভ দেট ইফ ওৱান ৰ' অৰ কলম অফ এ ডিটাৰমিনেণ্ট ইজ এ মাল্টিপল অফ এনি ৰ' দি ভেলু অফ দ্য ডিটাৰমিনেণ্ট উইল বি জিৰ' এইচ নম্বৰটো হৈছে ৰাইট শ্বৰ্ট নোটছ অন দি ফলোয়িং আই নম্বৰটো হৈছে পাৰ্টিয়েল ডিফাৰেণ্টেশ্যন এণ্ড এ টোটেল ডিফাৰেণ্টেশ্যন দুই নম্বৰটো হৈছে এজামশ্যন অফ এ ষ্টেটিক ইনপুট আউটপুট মডেল থেংক ইউ ৱাটছিং মাই ভিডিঅ' এনেকুৱা ভিডিঅ' পোৱাৰ কাৰণে মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব পৰৱৰ্তী ভিডিঅ' আলোচনা কৰিম 2018 চনৰ কিছুমান প্ৰশ্নবিলাক আলোচনা কৰিম মেজৰ ইকনমিক্সৰ